অনুযায়ী নতুন এটা ভিডিঅ'ত পুনৰ আই বি পি এছৰ আণ্ডাৰত বহুকেইটা পোষ্ট মুকলি হৈছে অসমৰ বাবে। তো স্পেচিয়েলি অসমৰ যিমানবিলাক নেকি গ্ৰেজুৱেট কমপ্লিট কৰা ল'ৰা ছোৱালী আছে, তাতোতকৈ অধিক কোৱালিফিকেশ্যন থকা ল'ৰা ছোৱালী, তেওঁলোকৰ বাবে এটা বাম্পাৰ ভৰ্তি বুলি ক'ব লাগিব আই বি পি এছৰ ফালৰ পৰা। এইটো সম্পূৰ্ণ শুদ্ধ ইনফৰ্মেশ্যন, ইয়াত আপোনালোকক অফিচিয়েল নটিফিকেশ্যনৰ অনুযায়ী সকলোবিলাক ইনফৰ্মেশ্যন দিম আপোনালোকক। তো চিম্পলি ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ, তো আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। তো এইখন হৈছে সেই অফিচিয়েল নটিফিকেশ্যনটো যিটো জাৰি কৰা হৈছে আই বি পি এছৰ ফালৰ পৰা, অৰ্থাৎ ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল ছিলেকশ্যনৰ ফালৰ পৰা। ইয়াত বিভিন্ন ধৰণৰ পোষ্ট মুকলি হৈছে আপোনালোকৰ অসমৰ বিভিন্ন ধৰণৰ আৰ আৰ বিৰ আণ্ডাৰত যিমানবিলাক নেকি বেংক আছে, তাৰে বিভিন্ন ধৰণৰ বেংকত আপোনালোকৰ অফিচাৰ পে স্কেল বা অফিচাৰৰ আণ্ডাৰত বিভিন্ন ধৰণৰ পোষ্ট মুকলি হৈছে। স্পেচিয়েলি অসমৰ যিমানবিলাক নেকি ল'ৰা ছোৱালী আছে, তেওঁলোকৰ বাবে কোনটো কি বিভাগত পোষ্ট আছে সকলোবিলাক মেনশ্যন কৰিম আজি ভিডিঅ'টোত। তো আহক ভিডিঅ'ত নম্বৰ কৰি লৈছোঁ। প্ৰথম কথা, ইয়াত আপোনালোকৰ পাৰ্টিচিপেটিং আৰ আৰ বিৰ যদি কথা পাতোঁ, ইয়াত প্ৰথম আমাৰ অসমৰ বাবে যিটো নেকি আছাম আছে, আছামৰ বাবে অকল আছাম গ্ৰামীণ বিকাশ বেংকত পদ মুকলি হৈছে। ইয়াৰ বাবে আপোনালোকে ডিজাইৰেবল লোকেল লেংগুৱেজ জানিব লাগিব, যেনেধৰণৰ এছামিজ, বেংগলী, বড়ো, তিনিটাৰ ভিতৰত যিকোনো এটা জনাটো কম্পালচৰি। ইয়াত গুৱাহাটীত আপোনালোকৰ হেড অফিচ থাকিব। তো নেক্সট আমি কথা পাতিম ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন আৰু কি কি পোষ্ট মুকলি কৰা হৈছে। তো এইখন হৈছে আপোনালোকৰ পোষ্ট ৱাইজ আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছ দিয়া আছে। প্ৰথম পোষ্টটোৰ নাম হৈছে অফিচ এছিষ্টেণ্ট, যিটো মাল্টিপাৰ্পাজৰ বাবে হয়। ইয়াত যিকোনো ল'ৰা ছোৱালীয়ে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, যি বেচেলাৰ ডিগ্ৰী পাছ যিকোনো এখন ইউনিভাৰ্চিটিৰ ফালৰ পৰা, লগতে আপোনালোকৰ ডিজাইৰেবল যিখিনি নেকি ৱৰ্ক নলেজ থাকিব লাগিব, কম্পিউটাৰ নাথাকিলেও কথা নাই, ডিজাইৰেবল থাকি অৰ্থাৎ থাকিলে ভাল, ইয়াত এক্সপেৰিয়েঞ্চ কোনো ধৰণৰ নালাগে। নেক্সট পোষ্টটোৰ নাম হৈছে অফিচাৰ স্কেল টু, যিটো এছিষ্টেণ্ট মেনেজাৰ বুলি কোৱা হয়। ইয়াত চিম্পলি গ্ৰেজুৱেট পাছ কৰিব লাগিব। ইয়াৰ উপৰিও যদিহে যিকোনো ছাবজেক্টত যদি আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তথাপিও আবেদন কৰিব পাৰে। আৰু যিখিনি নেকি ল'ৰা ছোৱালী এই তলত মেনশ্যন কৰা ছাবজেক্টকেইটাত গ্ৰেজুৱেশ্যন আছিল, গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, তেওঁলোকৰ প্ৰিফাৰেঞ্চটো বেছিকৈ দিয়া হ'ব। তো আপোনালোকে কি ছাবজেক্ট আছে আপোনালোকে চাই ল'ব। এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ, ফৰেষ্ট, এনিমেল হাৰ্ভেষ্টি, ভেটেনাৰী ছায়েন্স, এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিং, এইবিলাক যিমানবিলাক নেকি ছাবজেক্ট মেনশ্যন কৰা আছে, এই ছাবজেক্টকেইটাত যদি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকৰ প্ৰিফাৰেঞ্চ বেছিকৈ দিয়া আছে। তো এইবিলাক ছাবজেক্টত যদি আপোনালোকৰ গ্ৰেজুৱেশ্যন কমপ্লিট নাই তথাপিও আপোনালোকে আবেদন কৰিব পাৰে, কোনো ধৰণৰ কথা নাই। তাৰপিছত নেক্সট আমি কথা পাতিম ডিজাইৰেবল। ইয়াত কোৱা হৈছে যদি আপোনালোকৰ কম্পিউটাৰ ৱৰ্ক নলেজ কিবা আছে তেতিয়াহ'লে আপোনালোকে দি দিব পাৰে, ডিজাইৰেবলটো বেছিকৈ দিয়া হ'ব। নেক্সট ইয়াত কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ বিচৰা নাথাকে। তো নেক্সট পোষ্টটোৰ নাম হৈছে অফিচাৰ স্কেল টু, যিটো জেনেৰেল বেংকিং অফিচাৰ বুলি কোৱা, অৰ্থাৎ মেনেজাৰ পোষ্টৰ। তো ইয়াত চিম্পলি বিচৰা হৈছে গ্ৰেজুৱেশ্যন কমপ্লিট পাছ, ইয়াৰ উপৰিও আপোনালোকে মিনিমাম 50% মাৰ্কছ লাগিব। আগৰকেইটা পোষ্টত কোনো ধৰণৰ মিনিমাম পাৰ্চেণ্টেজৰ ৰিকুৱাৰমেণ্ট নাছিল। ইয়াৰ উপৰিও প্ৰিফাৰেঞ্চ দিয়া হ'ব সেইবিলাক কেণ্ডিডেটত যিবিলাকৰ নেকি ডিগ্ৰী লেভেলত বেংকিং, ফাইনেন্স, মাৰ্কেটিং, এগ্ৰিকালচাৰ, তাৰপিছত আছে এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিং, এইবিলাক যিমানবিলাক নেকি মেনশ্যন কৰা ছাবজেক্ট আছিল তেওঁলোকৰ প্ৰিফাৰেঞ্চ অলপ বেছিকৈ দিয়া আছে। ইয়াৰ উপৰিও 2 বছৰৰ যিকোনো এক্সপিৰিয়েঞ্চ লাগিব ফাইনেন্স ফাংচন, ফাইনেন্সিয়েল ইনষ্টিটিউটৰ পৰা। এইটো একদম ইম্পৰ্টেণ্ট পইণ্ট, আপোনালোকে ভালদৰে চাই ল'ব। নেক্সট পোষ্টটোৰ নাম হৈছে অফিচাৰ স্কেল টু, যিটো আপোনালোকৰ স্পেচিয়েলিষ্ট অফিচাৰ্ছ বুলি কোৱা হয়, যিটো মেনেজাৰ বিভাগৰে হয় এটা পোষ্ট। যিটো এই অফিচাৰ স্কেল টু আছে, এই পোষ্টটো বিভিন্ন ধৰণৰ ভাগ কৰা আছে। প্ৰথমটো আছে ইনফৰ্মেশ্যন টেকনলজি অফিচাৰ, ইয়াত আপোনালোকক চিম্পলি বেচেলাৰ ডিগ্ৰী পাছ কৰিব লাগিব। ইয়াৰ উপৰি ইলেক্ট্ৰনিক্স, কমিউনিকেশ্যন, কম্পিউটাৰ ছায়েন্স এনেকুৱা ধৰণৰ ছাবজেক্টবিলাকত আপোনালোকক গ্ৰেজুৱেশ্যন লাগিব। ইয়াৰ উপৰি 50% মাৰ্কছ এগ্ৰিগেট মিনিমাম লাগিব। লগতে চাৰ্টিফিকেট, কি চাৰ্টিফিকেট লাগিব সেইবিলাক কোৱা আছে, মেনশ্যন কৰা আছে। নেক্সট পোষ্টটো হৈছে চাৰ্টাৰ্ড একাউণ্টেণ্ট, ইয়াত আপোনালোকক কি কি ধৰণৰ কোৱালিফিকেশ্যন লাগিব। তো আপোনালোকে ভালদৰে যিখিনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰা আছে তেওঁলোকৰ আপাৰ লেভেলৰ পোষ্ট হয়, তো যিমানফালে আপোনালোকে তলৰফালে যাব গোটেইবিলাক গ্ৰেজুৱেশ্যনৰ আপাৰ লেভেলত পোষ্ট হয় আপোনালোকে ভালদৰে চাই ল'ব। অফিচিয়েল নটিফিকেশ্যনখন ডাউনলোড কৰি ডেছক্ৰিপশ্যন বক্সত তথা আপোনালোকৰ কমেণ্ট বক্সত মই এভেইলেবল কৰি দিছোঁ কেনেকৈ ডাউনলোড কৰিব, চিম্পলি ক্লিক কৰিলেই হ'ল। নেক্সট আমি কথা পাতিম যিটো হৈছে এজ লিমিট, বয়সৰ অনুপাত কিমান লাগিব আপোনালোকে এই পোষ্টটোৰ বাবে আবেদন কৰিবৰ বাবে। বয়সৰ যদি কথা পাতে আপোনালোকে চাই ল'ব পাৰে, ইয়াত আপোনালোকৰ যিটো বয়স গণা হ'ব 1 জুলাই 2020 তাৰিখে গণা হ'ব সকলোবিলাক বয়স। প্ৰথম পোষ্টটো যিটো আছিল ফৰ অফিচাৰ স্কেল 3 ছিনিয়ৰ মেনেজাৰ, ইয়াত আপোনালোকক 21 বছৰ আগত ওপৰত হ'ব লাগিব আৰু 40 বছৰ তলত হ'ব লাগিব। ডেট ইজ ইয়াত দিয়া আছে 1980ৰ পৰা আৰম্ভ কৰি 1999ৰ ভিতৰত যিখিনি নেকি ল'ৰা ছোৱালীৰ ডেট অফ বাৰ্থ আছে তেওঁলোকে আবেদন কৰিব পাৰে। নেক্সট কথা আছে আপোনালোকৰ অফিচাৰ স্কেল টু, যিটো মেনেজাৰ পোষ্ট, ইয়াত আপোনালোকৰ চিম্পলি 21ৰ পৰা আৰম্ভ কৰি 32 বছৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। ইয়াত এজ লিমিট দিয়া আছে 1988ৰ পৰা আৰম্ভ কৰি 1999ৰ ভিতৰত আবেদন কৰিব পাৰিব।
নেক্সট বস্তু হৈছে অফিচাৰ স্কেল টু ওৱান, যিটো এছিষ্টেণ্ট মেনেজাৰ বুলি কোৱা হয়। ইয়াত মিনিমাম 18 পৰা আৰম্ভ কৰি 30 বছৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। ইয়াত যিটো নেকি বয়সৰ সীমা দিয়া আছে 1990 পৰা আৰম্ভ কৰি 2002 ভিতৰত তেওঁলোকে আবেদন কৰিব পাৰিব। লগতে যিটো নেকি নেক্সট লাষ্ট পষ্টটো অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজ যিটো আছে, তাতে আপোনালোকক চিম্পলি মিনিমাম বয়স বিচৰাইছে 18 বছৰ আৰু মেক্সিমাম বিচৰাইছে 28 বছৰ। তো ইয়াত আমি 1992 পৰা আৰম্ভ কৰি 2002 ভিতৰত যিখিনি নেকি ল'ৰা ছোৱালীৰ ডেট আছে তেওঁলোকে আবেদন কৰিব পাৰে। অলছো ইয়াত এজ ৰিলেকশ্যন থাকিব, যিখিনি নেকি ল'ৰা ছোৱালী আছে চিডুল কাষ্ট বা চিডুল ট্ৰাইবেলৰ পাৰ্লৰ পৰা, তেওঁলোকক দিয়া হ'ব 5 বছৰ এজ ৰিলেকশ্যন। লগতে যিখিনি আডাৰ বেকৱাৰ্ড ক্লাছ অৰ্থাৎ অ' বি চিক ল'ৰা ছোৱালীৰ বাবে দিয়া হ'ব 3 বছৰ। ইয়াৰ উপৰি তলৰ ফালে স্কুললাইন কৰিলে আপোনালোকে চাব পাৰে কি কি ধৰণৰ এক্স চাৰ্ভিচমেণ্ট বা ডিচেবল এক্স চাৰ্ভিচমেণ্টৰ বাবে কিমান কি দিয়া আছে, আৰু পাৰ্চন উইথ বেটছমেণ্ট মিছমাৰ্ক ডিচেবিলিটি কেনেকুৱা ধৰণৰ দিয়া আছে, 10 বছৰ দিয়া আছে এজ ৰিলেকশ্যন, আপোনালোকে চাই ল'ব। তো মেইন পইণ্টটোৰ কথা কৈছোঁ। নেক্সট পইণ্টটো হৈছে নেশ্যনেলিটি বা চিটিজেনশ্বিপ। ইয়াত ডেফিনেটলি আপোনালোকক ইণ্ডিয়ান চিটিজেনশ্বিপ হোৱাটো কম্পালচৰি লাগিবই। ইয়াৰ উপৰি অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, যিহেতু অসমৰ বাবে চিম্পলি পোষ্ট আছে। তো চিম্পলি অনলাইন আবেদনৰ বিষয়ে অলপ কৈ দিছোঁ এপ্লিকেশ্যন ফিজ। তো প্ৰথম কথা, আপোনালোকে এই পোষ্টবিলাকত অনলাইন আবেদন কৰিব লাগিব, যিটো 1 জুলাইৰ পৰা আৰম্ভ কৰি 21 জুলাইৰ ভিতৰত আপোনালোকে অনলাইনসমূহ কৰিব পাৰিব। তো ইয়াত আজি 1 জুলাই আজি ডেট লিংক এক্টিভেট হৈ গৈছে আৰু আপোনালোকে অহা 21 তাৰিখলৈকে অনলাইন কৰি থাকিব পাৰিব 5:00 বজালৈকে। তো এপ্লিকেশ্যন ফিজৰ যদি কথা পাতোঁ আমি, প্ৰথম যিটো পোষ্ট আছিল অফিচাৰ, যিটো নেকি স্কেল 1ৰ পৰা আৰম্ভ কৰি 3লৈকে আছে, ইয়াত প্ৰথম বিচৰা হৈছে 175 টকা অকল এছ চি এছ টি পি ডাব্লিউ ডি কেণ্ডিডেটৰ বাবে। লগতে নেক্সট 850 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব, বাকী এছ চি এছ টি পি ডাব্লিউ ডিৰ বাহিৰে যিখিনি নেকি আডাৰ কেটেগৰী আছে তেওঁলোকৰ বাবে, যেনেধৰণৰ জেনেৰেল অ' বি চি এম অ' বি চি এইবিলাকে 850 টকা দিব লাগিব এইকেইটা পোষ্টত এপ্লাই কৰিবৰ বাবে। নেক্সট যিটো অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজ আছে, তাতে 175 টকা দিব লাগিব এছ চি এছ টি পি ডাব্লিউ ডিৰ লগতে এক্স চাৰ্ভিচমেন কেণ্ডিডেটে, বাকী 850 টকা দিব লাগিব বাকী যিখিনি নেকি কেণ্ডিডেট আছে এইটো কাষ্টৰ পৰা বিলং নকৰা, যেনেধৰণৰ অ' বি চি এম অ' বি চি জেনেৰেল এইবিলাক কেণ্ডিডেটে 850 টকা দিব লাগিব অফিচ এছিষ্টেণ্ট পদত আবেদন কৰিবৰ বাবে। বাকী বেংক ট্ৰানজেকশ্যন চেল ইয়াত আপোনালোকে ভালদৰে দিয়াই আছে, ইয়াত জি এছ টিও ইনক্লুড কৰা আছে। অলপ অনলাইন টেষ্ট, আপোনালোকৰ টেষ্টটো কেনে ছিলেকশ্যন প্ৰচিজাৰ কেনেকুৱা হ'ব তাৰ বিষয়ে চিম্পলি দেখুৱাই দিছোঁ। প্ৰথম হ'ব আপোনালোকৰ প্ৰিলিমিনাৰী এক্সামিনেশ্যন, অথবা অবজেক্টিভ টাইপত থাকিব। যিটো পোষ্ট হৈছে অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজ, তাতে টোটেল 3টা 2টা আপোনালোকৰ ভাগ কৰা আছে, এটা ৰিজনিং নিউমেৰিকেল এবিলিটি এইবিলাক আহিব। মিডিয়াম হওক এক্সাম এতিয়ালৈকে মেনশ্যন কৰা নাই, হয়তো আপোনালোকৰ লোকেল লেংগুৱেজ হ'ব পাৰে। ইয়াত নম্বৰ অফ কুৱেশ্যন 40টা 40টা দিয়া হ'ব আৰু মেক্সিমাম মাৰ্কছ থাকিব 40 40 80 টোটেল নম্বৰ। ইয়াত ডিউৰেশ্যন থাকিব 45 মিনিটছ। নেক্সট পোষ্ট হৈছে অফিচ স্কেল 1, য'ত আপোনালোকক ৰিজনিং আৰু লগতে কোৱালিটিভ এম্পলিটিউড দিয়া হ'ব। তো ইয়াত টোটেল 40 40 80 80টা কুৱেশ্যন থাকিব আৰু ঠিক তেনেদৰে এটা কুৱেশ্যনৰ 1 নম্বৰকৈ 80 নম্বৰ থাকিব আৰু ইয়াতো 45 মিনিট দিয়া হ'ব। নেক্সট যিটো নেকি এইকেইটাত প্ৰথম প্ৰিলিমিনাৰী এক্সামিনেশ্যন পাছ কৰিলে নেক্সট হ'ব মেইন এক্সামিনেশ্যন, যিটো অবজেক্টিভ টাইপহে হ'ব। ইয়াত প্ৰথম অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজৰ বাবে বিভিন্ন ধৰণৰ টপিক দিয়া আছে, ৰিজনিং যে কম্পিউটাৰ নলেজ, জেনেৰেল এৱাৰনেছ, ইংলিছ লেংগুৱেজ বা হিন্দী লেংগুৱেজ যিকোনো এটা কৰিব লাগিব, নিউমেৰিকেল এবিলিটি থাকিব। ইয়াত আপোনালোকৰ মিডিয়াম এক্সাম ইংলিছ আৰু হিন্দী থাকিব, যিটো নেকি ইংলিছ লেংগুৱেজটো ইংলিছতে আৰু হিন্দী লেংগুৱেজটো হিন্দীতে, বাকীকেইটা হয়তো আপোনালোকৰ লোকেল লেংগুৱেজত দিব পাৰে। টোটেল কুৱেশ্যন আপোনালোকৰ 200টা থাকিব আৰু টোটেল মেক্সিমাম মাৰ্কছ থাকিব 200টা। ইয়াত 2 ঘণ্টা সময়সীমা দিয়া আছে। নেক্সট আছে অফিচ স্কেল 1, যিটো বিভিন্ন ধৰণৰ আছে, যেনে ধৰক ৰিজনিং, কম্পিউটাৰ নলেজ, জেনেৰেল এৱাৰনেছ, ইংলিছ লেংগুৱেজ, হিন্দী লেংগুৱেজ, কোৱালিটি এপ্লিচুড। ইয়াত ইংলিছ লেংগুৱেজটো ইংলিছত আৰু হিন্দী লেংগুৱেজটো হিন্দীত, বাকী গোটেইকেইটা আপোনালোকৰ লোকেল লেংগুৱেজত দিব পাৰে। টোটেল কুৱেশ্যন থাকিব 200টা, টোটেল মাৰ্কছ থাকিব 200টা, ইয়াত কম্পিউজ টাইম থাকিব 2 ঘণ্টা। তো এইখিনি আছিল চিম্পল কথা। লগতে আপোনালোকে কোনটো পষ্টৰ বাবে অৰ্থাৎ কোনটো ষ্টেটৰ বাবে কি কি ভাষা জানিব লাগিব লোকেল লেংগুৱেজ, প্ৰথম আছে আপোনালোকৰ অসমৰ বিষয়ে কৈ দিছোঁ। তো অসমৰ বাবে আপোনালোকে ইংলিছ, হিন্দী আৰু এছামিজ এই 3টাৰ ভিতৰত যিকোনো ভাষা আপোনালোকৰ এক্সাম ফিজত দিয়া হ'ব। আপোনালোকে এক্সামৰ 3টাৰ বাহিৰে বেলেগ ভাষা নাপায়। তো ভালদৰে প্ৰেক্টিচ কৰিব আৰু ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে ইতিমধ্যে কৈ দিছোঁ। আজি 1 জুলাই লিংক এক্টিভেট হৈ গৈছে, অহা 21 জুলাইলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। যিটো ৱেবছাইট তলৰ ডেছক্ৰিপশ্যন ওচৰত মেনশ্যন কৰি আছে তাৰ জৰিয়তে আপোনালোকে অনলাইন কৰিব পাৰিব। তো কেনেকুৱা কৰিব চিম্পল প্ৰচেছ মই দেখুৱাম নেক্সট ভিডিঅ'ত। তো ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।